বদমাছ ৰুল এপ্লাই হ'ব আগতে সৰু ব্ৰেকেটৰ কাম হ'ব তো 20 ৰ পৰা 5 মাইনাস কৰিলে কিমান আহিব 15 এটা মাইনাস আছে এতিয়া এই ব্ৰেকেটৰ কাম শেষ পাল এতিয়া মিডল ব্ৰেকেটৰ কাম হ'ব 30 ৰ পৰা 15 মাইনাস কৰিলে কিমান আহিব 15 আহিব 30 ৰ পৰা 15 মাইনাস কৰিলে 15 আহিব তে প্লাস আছে 20 প্লাস 15 এক প্লাস কৰিলে কিমান আহিব 20 আৰু 15 35 আতে 50 50 ৰ পৰা 35 মাইনাস কৰিলে কিমান আহিব 15 15 আহিব কারেক্ট आंसर অপশন নম্বৰ ডি The ratio of two number a and b is 5:8 if 5 is added to each of a and b then the ratio become 2:3 the difference in a and b is দুটা সংখ্যা a আৰু b দিয়া আছে তাৰ ৰেশিও দিয়া আছে 5:8 প্ৰত্যেকটো সংখ্যাত 5 প্লাস কৰাৰ পিছতে ইয়াৰ ৰেশিও 2:3 হ'ব তো এই দুটা সংখ্যা a আৰু b ৰ অন্তৰটো কিমান হ'ব a আৰু b ৰেশিও দিয়া আছে 5:8 a আৰু b ৰেশিও দিয়া আছে 5:8 5 প্লাস কৰাৰ পিছতে ইয়াৰ ৰেশিও হ'ব 2:3 2:3 হ'ব 5 প্লাস কৰাৰ পিছতে ক্রস ইনটু হ'ব 3 লগত 5 ৰ ইনটু হ'ব 5 3 15 ইয়াতে আহিব 2 লগত 8 ৰ ইনটু হ'ব 8 2 গুণ 16 ইয়াৰ ডিফাৰেন্স কিমান আছে 1 ডিফাৰেন্স 5 ৰ সমান আছে 5 প্লাস কৰিব গৈছে এখানে 5 1 ৰ লগত 5 কেনসেল হ'ব 5 বাৰতে যাব 1 ৰ লগত 5 5 বাৰতে কেনসেল হ'ব এতিয়া কি কৈছে a আৰু b ৰ ডিফাৰেন্সটো কিমান হ'ব ইয়াৰ দুটা সংখ্যা ডিফাৰেন্সটো তো 8 আৰু 5 ইয়াৰ ডিফাৰেন্স কিমান হয় 3 3 ইনটু 5 ৰ লগত ইনটু হ'ব 5 3 15 ইয়াৰ কারেক্ট आंसर হ'ব 15 অপশন নম্বৰ সি কারেক্ট आंसर হ'ব Hitesh is 40 years old and Rohit is 60 years old. How many years ago the ratio of their age was 3:5? Hiteshৰ বয়স 40 বছৰ হয় আৰু Rohitৰ 60 বছৰ হয় কিমান বছৰ আগত Hitesh আৰু Rohitৰ যেটো বয়স আছে তাৰ ৰেশিও 3:5 আছিল Hitesh আৰু Rohit Hiteshৰ বয়স দিয়া আছে 40 Rohiতৰ দিয়া আছে 60 কিমান বছৰ আগতে ইয়াৰ ৰেশিওটো 3:5 আছিল আমি অপশন দি বনাম ফার্স্ট অপশন -10 কৰি দিম আগত কৈছে এখানে মাইনাস হ'ব পিছত কলে প্লাস হলে হয় ফার্স্ট অপশন আমি লৈছো মাইনাস কৰিম 40 ৰ পৰা 10 মাইনাস কৰিলে 30 60 ৰ পৰা 10 মাইনাস কৰিলে কিমান পায় 50 এটা ক্যান্সেল হ'ব 0 ৰ লগত 0 3:5 আহি গেল তো অপশন নম্বৰ এ কারেক্ট आंसर হ'ব নম্বৰ 2 Rule number 2 Hitesh and Rohit Hiteshৰ বয়স কিমান দিছে 40 তো 40 মাইনাস কিমান বছৰ আগত x বছৰ আগত আৰু Rohiতৰ দিছে 60 60 মাইনাস x ইকুয়াল টু ৰেশিও দিয়া আছে 3:5 3:5 3/5 কৰি দিম এতিয়া ক্রস ইনটু কৰিম ক্রস ইনটু কৰিলে কিমান হ'ব 5 4 গুণ 20 আর এটা 0 200 minus 5x equal to 3 আর 16 দেব 16 12 18 আর এটা 0 180 minus 3x 200 এর পৰা 180 minus হ'ব কিমান হ'ব 200 এর পৰা 180 minus হলে 20 equal to 3x minus 3x minus আছে ইফালে গলে প্লাস হ'ব 5x 20 equal to minus plus minus কিন্তু পাওয়ার প্লাসত বেশি আছে এখানে প্লাস হবে minus plus minus 5 এর পৰা 3 minus কৰিলে 2 আহিব 2x পাওয়ার প্লাসত আছে এখানে প্লাসত থাকিব এটো এটা 2 লগত এটো ক্যান্সেল হ'ব 20 10 বাৰত x এর ভ্যালু কিমান আহিল 10 বছৰ আগতে এর রেশিও 3:5 আছিল অপশন নম্বৰ এ কারেক্ট आंसर হ'ব আগতে ব্র্যাকেটৰ কাম হ'ব 4 5 গুণ 20 4 লগত এটো ক্যান্সেল হ'ব 5 বাৰত প্লাস তাৰ পিছত ইনটুৰ কাম হ'ব 8 আৰু 10 ইনটু হলে 80 মাইনাস what equal to 60 এতিয়া প্লাসৰ কাম হ'ব 5 plus
80 কিমান হ'ব 85 minus what equal to 60 minus what equal to 60 85 to plus ত আছে equal ৰ এইফালে গলে minus আহিব 85 minus what equal to ইয়াতে একো নাই মানে প্লাস প্লাস মাইনাস মাইনাস পাওয়ার 85 ৰ বেছি আছে মানে মাইনাসৰ বেছি আছে এখানে মাইনাস দিম এতে 85 ৰ পৰা 60 মাইনাস কৰিলে কিমান আহিব 25 মাইনাস মাইনাস ক্যান্সেল হৈ গল ওয়াটাৰ ভ্যালু কিমান আহিল 25 অপশন নম্বৰ সি কারেক্ট आंसर হ'ব if A income is 10% more than that of B and B income is 20% less than that of C then what is the ratio of income A B and C A যেটো ইনকাম আছে B ইনকামৰ পৰা 10% বেছি হয় আৰু B যেটো ইনকাম C ইনকামৰ পৰা 20% কম হয় তো A B আৰু C ইনকামৰ ৰেশিও কিমান হ'ব A B and C এর ভ্যালু B এর পৰা 10% বেছি আৰু B এর যেটো ভ্যালু আছে এটো C এর পৰা 20% কম হয় তো C এর আমি 100 মানি লম আৰু B এর 20% কম হয় মানে 80 হ'ব 80 কেনে কাহিল 100 into 20% কম মানে 100 ৰ যদি আমি 20 মাইনাস কৰিলে কিমান আহিব 80% ৰ কাৰণে 100 আহিব তলতে 100 ৰ লগত 100 ক্যান্সেল হ'ব তো অনলি 80 এ আহি গেল 80 এতে বহালো B এর ভ্যালু এতে B এর পৰা A এর যেটো ভ্যালু আছে এটো 10% বেছি হয় তো B এর ভ্যালু কিমান 80 into 10% বেছি মানে 100 ৰ প্লাস 10 কৰিলে 110 আহিব তলতে পার্সেন্টৰ কাৰণে 100 1010 লগত 00 ক্যান্সেল হ'ব 11 আৰু 8 ইনটু হ'ব 11 8 ইনটু কৰিলে 88 ইটা ক্যান্সেল কৰি দিম 4 লগত যাব 22 বাৰত 4 লগত যাব এটো 20 বাৰত 4 লগত 100 যাব 25 বাৰত তো রেশিও কিমান আহিল A রেশিও 22 B রেশিও 20 C এর ভ্যালু আহিছে 25 তো 22 20 25 এর কারেক্ট आंसर হবে অপশন নাম্বার C The average age of a class is 15.8 years. The average age of boy in the class is 16.4 years and the average age of girls is 15.4 years. What is the ratio of boy to girls in the class? Eta class or total average dia ase 15.8 years, lower average dia ase 16.4 years, aru solir average dia ase 15.4 years. Lower aru solir average ratio kiman hobo hetu uliabo lage. Boy and girl. Boy or girls boy er average dia ase 16.4 girls er dia ase 15.4 aru total class er average dia ase 15.8 16.4 er pora 15.8 minus koril kiman aibo 0.6 15.8 ডাঙৰ আছে 15.4 সৰু আছে এখানে 15.8 ৰ পৰা 15.4 মাইনাস কৰি দিম মাইনাস কৰিলে কিমান আহিব 0.4 পইণ্টৰ লগত পইণ্ট ক্যান্সেল হ'ব 2 লগত ক্যান্সেল হ'ব 2 বাৰ যাব এটো 3 বাৰ যাব তো রেশিও কিমান আছে 2:3 বয়সৰ রেশিও 2 আর গার্লসৰ আছে 3 2:3 ইয়াৰ কারেক্ট आंसर হ'ব অপশন নম্বৰ ডি A room is cut in the ratio 2:3:4 if the largest piece is 16 meter what is the length before the cutting eta roomok 2 3 আর 4 অনুপাতত কাটিব লাগে সবসে ডাঙৰ যেটো টুকুৰা আছে এটো 16 মিটাৰৰ আছে রুমটো কাটাৰ আগতে এর লেন্থ দীর্ঘ কিমান আছিল এটো উলিয়াব লাগে এটা রুম আছে এই রুমক আমি 2 3 আর 4 রেশিওত ভাগ কৰিম কাটিম 2 3 and 4 তে ভাগ কৰিছো এতিয়া কোশ্চেন কৈ আছে কি যেটো সবসে ডাঙৰ রেশিও এই ডাঙৰ রেশিওৰ ভ্যালু দিয়া আছে 16
ভ্যালু দি আছে 16 ডাঙৰ ৰেচিঅ'ৰ ভ্যালু 16 তো 4 ৰ ভ্যালু দি আছে 16 4 ৰ লগত 16 টো কেনসেল হ'ব 4 বাৰ যাব x ৰ ভ্যালু আহিল 4 এতিয়া কোশ্চেন কৈছে কি এই যেটো রুম আছে এই রুমটো কাটাৰ আগতে ইয়াৰ লেন্থ কিমান আছিল দীৰ্ঘ কিমান আছিল তো রুমটো কাটাৰ আগতে টোটাল প্লাস কৰি 4 ৰ লগত ইনটু কৰি দিম 4 3 7 আৰু 2 9 টোটাল 9 হৈ গল 9 into 4 36 মিটাৰ ইয়াৰ কারেক্ট आंसर হ'ব অপশন নম্বৰ সি রুমটো কাটাৰ আগতে ইয়াৰ দীৰ্ঘ আছিল 36 মিটাৰ অপশন নম্বৰ সি কারেক্ট आंसर হ'ব